নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আপোনাক সদ্যহতে ৰিচেণ্ট কাৰেণ্ট এফেয়াৰ আৰু মিনি আপডেট ইউটিউব চেনেলৰ ভিডিঅ'লৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আপোনালোক সকলোৱে গম পাইছে ডাইৰেক্টৰেট অফ ছেকেণ্ডাৰী এডুকেশ্যন ডি এছ চিৰ ফালৰ পৰা কেইদিনমান আগতে 133টা পোষ্টৰ কাৰণে জুনিয়ৰ এছিষ্টেণ্ট আৰু ষ্টেটিষ্টিকেল এছিষ্টেণ্টৰ কাৰণে আপোনালোকৰ ৰিক্ৰুইটমেণ্টবোৰ বিচাৰিছিলে। আৰু সেই ৰিক্ৰুইটমেণ্টবোৰ এপ্লিকেশ্যন অনলাইন এপ্লিকেশ্যনটো আজি 8 তাৰিখৰ পৰা 8/6/2020ৰ পৰা আজি অনলাইনৰ আজিৰ পৰা অনলাইন এপ্লিকেশ্যনবোৰ ষ্টাৰ্ট হৈ গৈছে। গতিকে আপোনালোকক আজি মই মোবাইলতে আপোনালোকৰ মোবাইল নিজৰ মোবাইলত কেনেকৈ ষ্টেপ বাই ষ্টেপ এপ্লাই কৰিব সেই বিষয়ে মই আপোনালোকক গোটেইখিনি প্ৰচেছখিনি গোটেইখিনি দেখাই দিম। গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক, আৰু যদি আপোনালোকে নিজৰ মোবাইলত এপ্লাই কৰিব বিচাৰে ভিডিঅ'টো কোনো ধৰণৰ স্কিপ নকৰিব, ভিডিঅ'টো শেষলৈকে চাব। আৰু যদি ভিডিঅ'টো ভাল পায় ভিডিঅ'টো লাইক কৰিব, চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি লোৱা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাহতো থকা বেলেগ ধৰণৰ ন'টিফিকেশ্যনবোৰ অন কৰি ল'ব, আৰু এনেকুৱা ধৰণৰ ভিডিঅ' পাবলৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰি দিব বুলি আশা কৰিলোঁ। এতিয়া আমি ন'টিচখন চাই লওঁ, সেই ন'টিচখনত আমি দেখা পাম। চ' বন্ধু বান্ধৱীসকল, এইখন আছিলে ন'টিচ। ইয়াত আপোনালোকৰ ষ্টেটিষ্টিকেল এছিষ্টেণ্টৰ কাৰণে 14টা পদ আছিলে। ইয়াত মই এডুকেশ্যনেল কোৱালিফিকেশ্যন কি কি লাগিব সেইবোৰৰ বিষয়ে এটা ভিডিঅ' অলৰেডি এটা বনাই দিছোঁ। সেইটো চাওক, জুনিয়ৰ এছিষ্টেণ্ট ডিষ্ট্ৰিক্ট লেভেল আৰু গভৰ্ণমেণ্ট স্কুল লেভেলৰ, এইটো ইয়াত 99টা পদ আছিলে। তাৰপিছত এইটো ডিষ্ট্ৰিক্ট জুনিয়ৰ এছিষ্টেণ্ট হেড অফিচৰ কাৰণে ইয়াত 20টা পদ আছিলে। গতিকে এই গোটেইখিনিৰ বিষয়ে কোনটো কোৱালি কোনটো কি মানে কোনটো পদত কিমান কি কোৱালিফিকেশ্যন লাগিব কোনটো পদত কিমান কি কোৱালিফিকেশ্যন লাগিব সেই বিষয়ে মই অলৰেডি এটা ভিডিঅ' বনাই দিছোঁ। আপোনালোকে যদি সেই ভিডিঅ'টো চাব বিচাৰে ডেছক্ৰিপশ্যনত আপোনালোকৰ প্ৰথম লিংকটোতে সেই ভিডিঅ'টো পাই যাব। সেই ভিডিঅ'টো আপোনালোকে চাই লওক, তাৰপিছত এপ্লাই কৰক। এতিয়া আমি আজি এই ভিডিঅ'টোত আপোনালোকৰ মোবাইলতে আপোনালোকৰ নিজৰ মোবাইলত কেনেকৈ অনলাইন এপ্লাই কৰিব সেই বিষয়ে ক'ম। এতিয়া ব্লগ কৰি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' বন্ধু বান্ধৱীসকল, তাৰ কাৰণে আপোনালোকে মাধ্যমিক.assam.gov.in এই ৱেবছাইটটো আহিব লাগিব। এইটো মই আপোনালোকক ডেছক্ৰিপশ্যনত দি দিম, বা আপোনালোকৰ ডাইৰেক্ট লিংকটো আপোনালোকে পাই যাব। ইয়াত আহি কিনে আপোনালোকে ইয়াত আপোনালোকে দেখা পাইছে যে এডভাৰটাইজমেণ্ট ফৰ জুনিয়ৰ এছিষ্টেণ্ট আৰু আপোনালোকৰ হেডকোৱাৰ্টাৰ আৰু ষ্টেটিষ্টিকেল এজেণ্টৰ কাৰণে এইটো এপ্লাই হিয়াৰ আপোনাৰ ইয়াত আপোনালোকে এপ্লাই ক্লিক কৰিলে আপোনালোকৰ এপ্লাই হিয়াৰৰ যিটো পেজ আহিব সেই পেজটোলৈ আপোনালোকে লৈ যাব। গতিকে আপোনালোকে এনেকুৱা ধৰণৰ এটা পেজ খোল হ'ব। এই লিংকটো মই আপোনালোকক ডেছক্ৰিপশ্যনত ডাইৰেক্ট লিংকটো দি দিম, তাৰপৰা আপোনালোকে ডাইৰেক্টকৈ এই পেজটোলৈ আহি পাব। ইয়াত আপোনালোকে আহিলে দেখা হ'ব ইয়াত আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন, যদি এপ্লিকেশ্যনটো মানে এডভাৰটাইজমেণ্টটো ডাউনলোড কৰি ল'ব বিচাৰে তেনেহ'লে ইয়াত ক্লিক কৰি কেনে এডভাৰটাইজমেণ্টটো ডাউনলোড কৰি ল'ব পাৰে। এতিয়া আমি যদি এপ্লিকেশ্যন আৰম্ভ কৰোঁ, এপ্লিকেশ্যন আৰম্ভ কৰাবৰ কাৰণে আপোনালোকে কি কৰিব, ইয়াত যে দেখা পাই আছে লগ ইন এপ্লিকেশ্যন ফৰ্ম আৰু এইটো হোম, গতিকে আপোনালোকে ইয়াত এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰি দিব। এপ্লিকেশ্যন ফৰ্মত যেতিয়া ক্লিক কৰিম, এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰিলে এনেকুৱা ধৰণৰ ইনষ্ট্ৰাকশ্যনবোৰ আহিব। ইয়াত আপোনালোকক ফটোৰ চাইজবোৰ কৈছে যে কিমান কি হ'ব লাগিব, এইবোৰখিনি এইখিনি আপোনালোকে পঢ়ি চাওক। পঢ়ি চাই কাৰণে আপোনালোকে কি কৰিব, ইয়াত যি আছে নেক্সট, নেক্সটত আপোনালোকে ক্লিক কৰি দিব। চ' বন্ধু বান্ধৱীসকল, ইয়াত ইনষ্ট্ৰাকশ্যনত যিটো কৈছে যে আপোনালোকৰ যদি এপ্লিকেশ্যন কৰিব বিচাৰে তেনেহ'লে আপোনালোকৰ এটা কি ভেলিড এটা ইমেইল আইডি এটা লাগিব এইটো কৈছে। আৰু যদি আপোনালোকে এপ্লিকেশ্যন কৰি থাকিব, এপ্লিকেশ্যন মানে ফৰ্ম ফাইনেল ছাবমিট কৰাৰ আগতে আপোনালোকৰ আপুনি এপ্লিকেশ্যনটো শুদ্ধকৈ ফিল আপ কৰিব সেই কথাটো কৈছে। আৰু আপোনালোকে কৈছে যে ইয়াত কোনো ধৰণৰ আপোনালোকে হাৰ্ড কপি অফিচলৈ পঠাব নালাগে, অনলাইন এপ্লিকেশ্যনতে আপোনালোকৰ এপ্লাইটো হৈ যাব। আৰু কিন্তু আপোনালোকে এপ্লিকেশ্যন ফৰ্ম ডাউনলোড কৰি লৈ ৰাখিব পাৰে, ফাৰ্ডাৰ মানে যিটো আপোনালোকৰ প্ৰচেছ হ'ব তাৰ কাৰণে আপোনালোকে ইম্পৰ্টেণ্ট হ'ব পাৰে। এতিয়া আমি নেক্সট ক্লিক কৰি দিওঁ। ইয়াত নেক্সট ক্লিক কৰিলে আপোনালোকে এনেকুৱা ধৰণৰ এখন পেজ খোল হ'ব। ইয়াত চাব আপোনালোকে ইয়াত পোষ্ট টাইপ এটা আছে, পোষ্ট টাইপটো যদি আপোনালোকে ক্লিক কৰে, ইয়াত আপোনালোকৰ গ্ৰেড 3 লেভেলৰ পোষ্ট, সেইটো আমি ক্লিক কৰিলোঁ। ক্লিক কৰাৰ লগে লগে আপোনালোকে আহি গৈছে গোটেইকেইটা যে আপোনালোকৰ জুনিয়ৰ এছিষ্টেণ্ট, হেড অফিচ, ডিষ্ট্ৰিক্ট লেভেল আৰু এটা ষ্টেটিষ্টিকেল এছিষ্টেণ্ট। গতিকে আপোনালোকে ইয়াত কোনটোত এপ্লাই কৰিব বিচাৰে। চ' বুধ মানুহসকল, এতিয়ালৈকে আপোনালোকে চাই আপোনালোকে এডুকেশ্যনেল কোৱালিফিকেশ্যনটো, এডুকেশ্যনেল কোৱালিফিকেশ্যনটো মই আপোনালোকক একবাৰ দেখাই লওঁ। চ' ইয়াত আপোনালোকে চাব এডুকেশ্যনেল কোৱালিফিকেশ্যন ষ্টেটিষ্টিকেল প্ৰথমটো আছে, ষ্টেটিষ্টিকেল এছিষ্টেণ্ট, এইটোৰ কাৰণে আপোনালোকে চাব গ্ৰেজুৱেশ্যন থকাব লাগিব। গ্ৰেজুৱেশ্যন আৰু আপোনালোকে যদি ষ্টেটিষ্টিক্স, ইকনমিক্স বা মেথামেটিক্স ছাবজেক্ট আছিলে গ্ৰেজুৱেশ্যনত তেনেহ'লে আপোনালোকে এপ্লাই কৰিব পাৰে মানে ষ্টেটিষ্টিকেল এছিষ্টেণ্টত। আৰু লগতে আপোনালোকৰ 6 মাহৰ এখন কম্পিউটাৰ এপ্লিকেশ্যন লাগিব, যদি এই দুটা মানে আছে আপোনালোকৰ তেনেহ'লে এপ্লাই কৰিব পাৰে। আৰু আপোনালোকে জুনিয়ৰ এছিষ্টেণ্ট ডিষ্ট্ৰিক্ট লেভেলৰ কাৰণে আপোনালোকে এনি বেচেলৰ ডিগ্ৰী আপোনালোকে যদি কৰিছে, গ্ৰেজুৱেশ্যন কৰিছে, তেনেহ'লে এপ্লাই কৰিব পাৰিব। আৰু লগতে আমাক 6 মাহৰ এখন কম্পিউটাৰ চাৰ্টিফিকেট লাগিব। আৰু তাৰপিছত ডিষ্ট্ৰিক্ট জুনিয়ৰ এছিষ্টেণ্ট হেড অফিচৰ কাৰণে আপোনালোকে বেচেলৰ ডিগ্ৰী, এনি বেচেলৰ ডিগ্ৰী হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু লগতে আপোনালোকে কি কৰিব লাগিব, 6 মাহৰ এখন কম্পিউটাৰ চাৰ্টিফিকেট থকা হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। এতিয়া আপোনালোকে চাওক, যদি আপোনালোকে গোটেইকেইটাতে কোৱালিফিকেশ্যন মিলে, যদি গোটেইকেইটাতে আপোনালোকে এপ্লাই কৰিব বিচাৰে তেনেহ'লে আপোনালোকে গোটেইকেইটা পদতে এপ্লিকেশ্যন কৰিব পাৰে। কিন্তু আপোনালোকে প্ৰত্যেকবাৰতে মানে প্ৰত্যেকটো পদৰ কাৰণে আপোনালোকে বেলেগ বেলেগকৈ এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰিব লাগিব। বন্ধু বান্ধৱীসকল, মই এতিয়া আপোনালোকক এটা পোষ্টৰ কাৰণে যে আপোনালোকক মই কি কৰোঁ, এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰি দেখাই দিওঁ। আৰু বাকীকেইটা পোষ্টৰ কাৰণে আপোনালোকে নিজে ঠিক তেনেদৰে বাকীকৈ আৰম্ভণিৰ পৰা গোটেইকেইটা পোষ্টৰ কাৰণে বেলেগ বেলেগকৈ এপ্লিকেশ্যন কৰিব লাগিব। গতিকে মই আপোনালোকক এটা পোষ্টৰ এপ্লিকেশ্যন কৰিটো দেখাই দিওঁ। গতিকে এতিয়া মই জুনিয়ৰ ৰিচেণ্ট ডিষ্ট্ৰিক্ট লেভেল আৰু এইটোতে মই এপ্লাই কৰিলোঁ মানে ছিলেক্ট কৰিলোঁ। ছিলেক্ট কৰি কি কৰিম, ছাবমিটত ক্লিক কৰি দিম।
ছাবমিটত ক্লিক কৰি দিয়াৰ লগে লগে মোৰ এনেকুৱা ধৰণৰ এপ্লিকেশ্যন মানে যি এখন ফৰ্ম এখন ফিলআপ কৰিব লাগিব। এইখন আপোনালোকে চাব, এইখনত আপোনালোকৰ নামটো ভৰাব লাগিব, মেট্ৰিকৰ চাৰ্টিফিকেট যিটো নাম আছে সেই হিচাপত আপোনালোকৰ নামটো ভৰাব লাগিব, তাৰপিছত ফাদাৰ্ছ নেম ভৰাব লাগিব, ইয়াত মাদাৰ্ছ নেম ভৰাবলৈ আহিলে ইয়াত জেণ্ডাৰটো আপোনালোকে ভৰাব আহিলে, পাৰ্মানেণ্ট ৰেচিডেণ্ট আপোনালোকৰ যিহেতু এই পোষ্টকেইটা অসমৰ কেণ্ডিডেটসকলৰ কাৰণে ওলাইছে, গতিকে আপোনালোকৰ PRC যদি আছে তেনেহ'লে আপোনালোকে ইয়াত আপোনালোকে চাওক পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছাম বুলি সুধিছে হয়নে নহয়, যদি হয় আপোনালোকেতো নিশ্চয় আমি হয়, গতিকে আমি ইয়েছ কৰিব লাগিব। তাৰপিছত ডেট অফ বাৰ্থটো আপোনালোকে ইয়াত বহাব লাগিব, তাৰপিছত এজটো আপুনি নিজে নিজে কেলকুলেশ্যন কৰি ল'ব, তাৰপিছত প্লেচ অফ বাৰ্থ মানে ক'ত জন্ম হৈছে সেইটো আপোনালোকে বহাব লাগিব, তাৰপিছত প্ৰেজেণ্ট এড্ৰেছ, প্ৰেজেণ্ট এড্ৰেছ মানে হ'লে আপোনাক বৰ্তমান সময়ত আপুনি কোনটো ঠাইত আছে সেই ঠাইৰ এড্ৰেছটো দিব লাগিব, সেই ঠাইৰ পিনক'ডটো দিব লাগিব, ডিষ্ট্ৰিক্টখন আপোনালোকে ভৰাব লাগিব আৰু পুলিচ ষ্টেচনটো ভৰাব লাগিব, আৰু ঠিক তেনেদৰে বাকী এড্ৰেছ লাইন আপোনাৰ কোনখন গাঁৱত আছে বা কোনটো জেগাৰ মানে ষ্ট্ৰীটত আছে কোনটো ৱাৰ্ডত আছে ঠিক তেনেদৰে এইবোৰ ভৰাব লাগিব। ঠিক তেনেদৰে পাৰ্মানেণ্ট এড্ৰেছো আপোনালোকে ভৰাব লাগিব, পাৰ্মানেণ্ট এড্ৰেছৰো আপোনালোকৰ এইবোৰ পিনক'ড, পুলিচ ষ্টেচন, ডিষ্ট্ৰিক্ট, চিটি আৰু আপোনালোকৰ কোনটো ৱাৰ্ডৰ হয় কোনটো ভিলেজৰ হয় সেই সকলো বস্তু ভৰাব লাগিব। তাৰপিছত আমাৰ মোবাইল নম্বৰ, মোবাইল নম্বৰটো আপোনালোকে নিজৰ মোবাইল নম্বৰ দি এপ্লাই কৰক, কাৰণ সেইটো পিছত দৰকাৰ হৈ যাব পাৰে, কাৰণ ইমেইল আইডিটো আপোনাক লাগিব, ইমেইল আইডিটো ভৰাব লাগিব। তাৰপিছত আপোনালোকে চিটিজেন আপোনালোকে ইণ্ডিয়ান হয়নে নহয় এইটো সুধিছে, অভিয়াছলি আমি হয়, ৰিলিজনটো আপোনালোকে লিখি দিয়ক, তাৰপিছত আপোনালোকৰ PWD পাৰ্চন উইথ ডিচএবিলিটি এইটো আপোনালোকে পাৰ্চন উইথ ডিচএবিলিটি যদি হয় ইয়েছ কৰিব, নহ'লেতো অভিয়াছলি নহয় কৰিব। যদি ইয়াত কেটেগৰি আপোনালোকে ছিলেক্ট কৰিব, জেনেৰেল হ'লে জেনেৰেলি, OBC হ'লে OBC, ৰিজাৰ্ভেশ্যন যি থাকে আপোনালোকে সেয়া আপোনালোকে ছিলেক্ট কৰি ল'ব। তাৰপিছত ইয়াত চাব আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যনবোৰ বিচাৰিছে, ইয়াত মেট্ৰিকৰ পৰা বিচাৰিছে, মেট্ৰিকত আমাক কোনটো বৰ্ডৰ পৰা পাছ কৰিছে, কোনটো বছৰত পাছ কৰিছে, পাৰ্চেণ্টেজ বিচাৰিছে, হাই ছেকেণ্ডেৰী ঠিক তেনেদৰে একোৱা গোটেইখিনি ডিটেইলছ বিচাৰিছে, ডিগ্ৰীৰ ডিটেইলছবোৰ বিচাৰিছে, আৰু যদি আপোনালোকৰ হায়াৰ কোৱালিফিকেশ্যন আছে তেনেহ'লে ইয়াত আদাৰ্ছত লিখিব পাৰে, আৰু আপোনালোকৰ ডিগ্ৰী লেভেলৰ আপোনালোকৰ চাৰ্টিফিকেট নহ'লে মাৰ্কশ্বীট আপোনালোকে ইয়াত এপ্লাই আপলোড কৰিব লাগিব। তাৰপিছত ইয়াত আমাৰ কম্পিউটাৰ 6 মান্থৰ আপোনালোকে চাৰ্টিফিকেট আছে নে নাই এইটো সুধিছে, গতিকে অভিয়াছলি ইয়াত যিহেতু 6 মাহৰ এখন চাৰ্টিফিকেট বিচাৰিছে, গতিকে আপুনি ইয়েছ কৰি কাৰণে কম্পিউটাৰ চাৰ্টিফিকেটখন দিব লাগিব। আৰু ইয়াত সুধিছে প্ৰেজেণ্টলি কিবা চাকৰি কৰি আছে নেকি, অভিয়াছলি যদি নাই কৰা নাই কৰা বুলি দিব। তাৰপিছত ইয়াত চাওক আপোনালোকে ফটো আৰু আপোনালোকৰ ছিগনেচাৰবোৰ আপলোড কৰিব লাগিব, আৰু ফটোৰ কাৰণে 35 KB আপোনালোকৰ চাইজ হ'ব লাগিব, আৰু ছিগনেচাৰৰ কাৰণে 30 KB আপোনালোকৰ চাইজটো হ'ব লাগিব। তাৰপিছত ইয়াত পাছৱৰ্ডটো আপোনালোকে ছিলেক্ট কৰি দিয়ক, পাছৱৰ্ডত নিজা হিচাপত এটা পাছৱৰ্ড, এটা ষ্ট্ৰং পাছৱৰ্ড বনাই দিয়ক। তাৰপিছত পাছৱৰ্ডটো ৰি এণ্টাৰ কৰি কিনে আপোনালোকে যেতিয়া ছাবমিটত ক্লিক কৰিব, ছাবমিটত ক্লিক কৰিলে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন ছাবমিট হৈ যাব। গতিকে বন্ধুসকলে কল মই এইখিনি ফিল আপ কৰি লওঁ, ফিল আপ কৰি কিনে আপোনালোকক নেক্সট ষ্টেপটো কি হয় সেইটো আপোনালোকক দেখাই দিওঁ। চ' বন্ধু বান্ধৱীসকল এতিয়া আপোনালোকে চাওক, যেতিয়া আপোনালোকে ফৰ্মখন ছাবমিট কৰিলে, ছাবমিটত ক্লিক কৰিব, ছাবমিটত ক্লিক কৰিলে আপোনালোকৰ এনেকুৱা ধৰণৰ এটা ষ্টেটাছ আহিব যে এপ্লিকেশ্যন ফৰ্ম হেজ বিন ছাকচেছফুলি ছেভড ছাকচেছফুলি, আৰু আপোনালোকক কি কৰিব এপ্লিকেশ্যন নম্বৰটো দিব, এপ্লিকেশ্যন নম্বৰটো আপোনালোকে ইয়াত আপুনি কি কৰিব পাৰে এপ্লিকেশ্যনখন প্ৰিণ্ট কৰি ল'ব পাৰে, গতিকে আপোনাৰ ইয়াত যিটো আছে এপ্লিকেশ্যন প্ৰিণ্ট সেইটোত ক্লিক কৰি এপ্লিকেশ্যনত প্ৰিণ্ট কৰি ল'ব। এতিয়া বন্ধু বান্ধৱীসকল আপোনালোকৰ কি হ'ল, মানে প্ৰথম যিখন এপ্লিকেশ্যন আছে সেই এপ্লিকেশ্যনখন হৈ গ'ল, এটা পষ্টৰ কাৰণে হৈ গ'ল। এতিয়া বাকী দুটা পষ্টৰ কাৰণেও ঠিক একেদৰে আৰম্ভণিৰ পৰা আকৌ এপ্লিকেশ্যন ফৰ্মত গৈ কিনে কি কৰিব লাগিব, নেক্সট ষ্টেপত গৈ কিনে আপোনালোকে যি দুটা পষ্ট বাকী থাকিল সেই দুটা পষ্টত আপোনালোকে যদি এপ্লাই কৰিব বিচাৰে এপ্লাই কৰি দিব পাৰে। গতিকে বনোৱাৰ যদি ভিডিঅ'টো আপোনালোকে ভাল পালে ভিডিঅ'টো লাইক কৰিব, চেনেলটো যদি ছাবস্ক্রাইব কৰিব নাই এতিয়ালৈকে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, আৰু আপোনালোকৰ বন্ধু বান্ধৱীসকলত শ্বেয়াৰ কৰি দিব বুলি আশা কৰিলোঁ। এতিয়া বলক বাৰু ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ, আপোনালোকে থেংক ইউ, ধন্যবাদ।